আমাৰ সদস্যতা ভৰ্তিৰ অভিযান চলি আছে এতিয়ালৈকে ভাল সদস্যৰ অভিযান বা সদস্য ভৰ্তি আমাৰ উদালগুৰিত হৈছে আমাৰ দুটা সমষ্টিত প্ৰায় 38,000 হৈছে আৰু দুটা সমষ্টিত প্ৰায় 30,000 হৈছে কিন্তু আমাৰ লক্ষ্য অতি কমেও 40,000 আমাৰ টংলা আৰু ভেৰগাঁওতো আমি দুদিনত সেই টার্গেট ফুলফিল কৰিম মাছবাট আৰু উদালগুৰি আৰু মাছবাটতো আমি অতি সোনকালে সেই টার্গেট ফুলফিল কৰিম কিন্তু আমাৰ কাৰ্যকৰ্তাসকলে ভাবে যে আমি অকল 40,000 নকৰো আমি মিনিমাম 50,000 কৰিম মই কাৰ্যকৰ্তাসকলৰ উৎসাহ দেখি অত্যন্ত আনন্দিত হৈছো অভিভূত হৈছো সক ইউপিপিএল এই মুহূৰ্তত আমাৰ অত্যন্ত গুৰুত্বপূৰ্ণ মিত্ৰ শক্তি আমি একেলগে দিশপুৰটো শাসন কৰিছো একেলগে কোকৰাঝাৰটো শাসন কৰিছো গতিকে তেখেতসকল এই মুহূৰ্তত আমাৰ কাৰণে অভিন্ন কিন্তু পৰৱৰ্তী সময়ত দলৰ শীৰ্ষ নেতৃবৃন্দই যি সিদ্ধান্ত ল'ব সেই সিদ্ধান্ত আমি মানি ল'ম মই আজি প্ৰত্যেকখন মিটিঙত বাৰে বাৰে কৈছোঁ যে মই উদালগুৰি জিলাৰ গাৰ্জেন মিনিষ্টাৰ হিচাপে আলৈকে আহিম বা আহিছোঁ প্ৰত্যেক মুহূৰ্ততে বিজেপি দলৰ কাৰণে শক্তিবৃদ্ধিৰ কাৰণে কাম কৰিম কিন্তু কোনো মুহূৰ্ততে মই ইউ পি পি এল দলক শক্তিহীন হ'বলৈ কাম নকৰিম কোনো মুহূৰ্ততে ইউ পি পি এল দলৰ অন্যায় নকৰোঁ আমি সকলোৱে মিলি এখন বৃহত্তৰ অসম গঢ়িব লাগিব সুন্দৰ সৰ্বাংগ সুন্দৰ অসম গঢ়িব লাগিব তেনেকৈ সুন্দৰ সৰ্বাংগ সুন্দৰ আমি এখন বিটিআৰ গঢ়িব লাগিব তাৰ দৃষ্টিভংগীৰে আমি কাম কৰি যাম মই নাভাবোঁ আমিতো একেলগে আছোঁ কথা পাতি আছোঁ আজি মোৰ লগত এটা জেগাত গোবিন্দ বসুমতাৰী ডাঙৰীয়া আছিল এটা জেগাত নীলুত স্বৰ্গীয়াৰী ডাঙৰীয়া আছিল সকলোৱে মিলিছিলোঁ আৰু ওদালগুৰিত তেওঁলোকৰ ইউ পি পি এলৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট মোৰ লগত আছিল মাজবাটত তেওঁলোকৰ সমষ্টিৰ সভাপতি আমাৰ লগত আছিল গতিকে সকলোৱে আমি শক্তিবৃদ্ধি আমি যদি আমাৰ শক্তিবৃদ্ধি হয় তেওঁলোকৰে বৃদ্ধি হোৱা বুলি ভাবিম ভৱিষ্যতে সময়ত দেখা যাব আমি মুঠৰ ওপৰত এটা কথা কৈছোঁ বিটিচিত শান্তি লাগে বিটিচিত প্ৰগতি লাগে প্ৰয়োজনততো কেতিয়াবা সকলোৱে একগোট হ'লেও মই বেয়া নাপাম ব্যক্তিগতভাৱে মই ভাল পাম মল্লিকাৰ্জুন খৰ্গেৰ ওপৰত ক'ব লগাটো আৰু কি আছে বুলি নাভাবোঁ তেওঁ মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াই ভূপেন হাজৰিকাৰ ওপৰত প্ৰশ্ন কৰে কিয় এজন গায়কে ভাৰতৰত্ন পাব লাগে সেইটো প্ৰশ্ন কৰে তেখেতৰ পুতেক প্ৰিয়ং খৰ্গে অসমীয়া মানুহক ঠাট্টা কৰে মস্কৰা কৰে কিয় অসমত ছেমি কণ্ডাক্টৰ হ'ব তাত ইক' ছিষ্টেম নাই তাত ল'ৰা ছোৱালী স্কিল নহয় গতিকে বেংগালোৰত কিয় নহ'ব প্ৰশ্ন কৰে মই কওঁ যে কৰ্ণাটকত আৰু হওক মই ভাল পাম ভাৰতীয় হিচাপে কিন্তু অসমত হ'লে তেওঁলোকে কিয় হিংসা কৰে গতিকে সেই কথাক মই নিন্দা কৰিছোঁ পৰহিও কৈছোঁ কালিও কৈছোঁ আজিও কৈছোঁ কিন্তু মোৰ দুখ লাগিছে কংগ্ৰেছৰ যিসকল নেতা ভূপেন বৰা ডাঙৰীয়াই উত্তৰ দিয়া নাই পলাই ফুৰিছে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই উত্তৰ দিয়া নাই পলাই ফুৰিছে ৰকিবুল হুছেইন ডাঙৰীয়া আৰু গৌৰৱ গগৈ ডাঙৰীয়াই যি উত্তৰ দিছে অত্যন্ত দুখিত তেওঁলোকে এনেকৈহে ক'ব খুজিলে যে নিয়মমতে অসমে পাব নালাগিছিল এই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী কৰ্ণাটকাহে পাব লাগিছিল নিজৰ ৰাজ্যখনৰ প্ৰতি এনেকুৱা অৱহেলা এনেকুৱা বেয়া মনোভাৱ যদি কোনোবাই কৰিব পাৰে এয়া কংগ্ৰেছ দলেহে কৰিব পাৰে চাওক আমিতো 55 মইতো নাহাবো থাকিব বুলি কেইটামান বিশেষ বিশেষ অঞ্চলত থাকিব বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলে তেওঁলোকৰ সদস্যপদ ল'ব কিন্তু য'ত খিলঞ্জীয়া আছে ভাৰতীয় আছে অসমীয়া আছে ট্ৰাইবেলসকল আছে তাত কোনো কংগ্ৰেছী বুলি মেম্বাৰশ্বিপ ল'ব বুলি মোৰ মনে নধৰে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ